নমস্কাৰ মিডিয়াবল হিষ্ট্ৰি অৱ আছাম মধ্যযুগৰ অসমৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই ইতিমধ্যে মুছলিম ইনভেজন কমতা কিংডম খেন চুতীয়া কছাৰী ভূঞা কোঁচ এই গোটেইখিনিৰ ওপৰত মই কেইবাটাও ভিডিঅ' বনাইছোঁ আৰু আপোনালোকে এই গোটেই ভিডিঅ'খিনিত চিৰিয়েলি চাব পাৰিব মোৰ চেনেলত গৈ পেলাই আছাম মিডিয়াবল হিষ্ট্ৰি বুলি এখন মই প্লেলিষ্ট বনাই ৰাখিছোঁ তাতে আপোনালোকে গোটেইখিনি বস্তু চাব পাৰিব আৰু মই ডেছক্ৰিপশ্যন বক্সতো ভিডিঅ'খিনিৰ লিংক দি দিম আমাৰ অসমত ৰাজত্ব কৰিছিলে কেতিয়াৰ পৰা বাৰশ আঠাইশৰ পৰা ওঠৰশ ছাব্বিশ খ্ৰীষ্টাব্দলৈকে যেতিয়ালৈকে ব্ৰিটিছসকলে আহি আমাৰ অসমত অধিকাৰ কৰা নাছিলে তেতিয়ালৈকে আহোমসকলে ৰাজত্ব কৰিছিলে ছশ বছৰ কাল আৰু সেয়েহে

আহোমসকল বিশেষকৈ এছিয়াৰ হয় আৰু তেওঁলোক টাই ফেমিলি নামৰ টাই বংশৰ ছান ব্ৰাঞ্চ নামৰ এটা শাখা আছিলে চান শাখা নামৰ সেই শাখাটোৰ তেওঁলোক কি আছিলে বংশধৰ আছিলে বা মেম্বাৰ আছিলে বিশেষকৈ আহোমসকলে নিজকে মুনগ্ৰী মুনগ্ৰামৰ তেওঁলোকৰ নিজৰ ষ্টেট লেণ্ড বোলা তেওঁ তেওঁলোকৰ নিজৰ মাতৃভূমি বুলি দাবী কৰে মুনগি মুনগ্ৰামক আৰু এই মুনগীৰ মুনগ্ৰামতে এজন ৰজা আছিলে তেখেতৰ নামটো আছিলে খুন্দলাই কোৱা হয় যে খুনলাইৰ ফেমিলিৰ তৃতীয়জন ৰজাই যেতিয়া মুনগিৰ মুনগ্ৰামত শাসন কৰি আছিলে সেইখিনি সময়ত তেওঁ কি কৰে ৰাজ্যখনক দুটা ভাগত ভাগ কৰি দিয়ে তাৰে এটা ভাগক কোৱা হয় মুনগিৰ মুনগ্ৰাম পপাৰ আৰু আনটো ভাগত কোৱা হয় মাওলুং আৰু এই মাওলুঙতেই জন্ম হয় চুকাফাৰ চুকাফা কি বুলি কোৱা হয় মাওলুম চুকাফা বুলিও কোৱা হয় বাৰশ পোন্ধৰ চনত চুকাফাই মাওলুম এৰি পেলাই বিচাৰ কৰিবৰ কাৰণে ওলাই আহে আৰু তেওঁৰ লগত কি কি লৈ আহিছিলে কেইজনমান নবেল অৰ্থাৎ সম্ভ্ৰান্ত লোক ফিউ হাণ্ড্ৰেড ফলোৱাৰ্ছ আৰু তাৰ লগতে তেওঁ দুটা হাতী আৰু তিনিশ ঘোঁৰা লগত লৈ আহিছিলে তেওঁৰ লগত আনিছিলে এটা ডাঙৰ ডাঙৰ তৰোৱাল আৰু সেই ডাঙৰ ডাঙৰ তৰোৱাল বিলাককে কি বুলি কোৱা হয় হেংদাং বুলি কোৱা হয় হেংদাং শব্দটো আপোনালোকে নিশ্চয় শুনিছে আৰু সেই হেংদাং যেতিয়া চুকাফা আমাৰ অসমলৈ আহিছিলে সেইখিনি সময়ত তেওঁ লগত লৈ আহিছিলে কোৱা হয় যে চুকাফাই যেতিয়া তেওঁ নিজৰ মাতৃভূমি এৰি আমাৰ অসমলৈ আহিছিলে সেইখিনি সময়ত তেওঁ তেওঁলোকৰ যিজন গাৰ্জেন দেতি আছিলে পূজনীয় ভগৱান আছিলে সেই পূজনীয় ভগৱানজনৰ মূৰ্তি এটা ইমেজ এটা লগত লৈ আহে আৰু সেই মূৰ্তিটোকে বিশেষ কোৱা হয় চোম চেং বুলি অৰ্থাৎ চোমদেৱে হৈছে আহোমসকলৰ পূজনীয় দেৱতা যেনেকৈ কছাৰী আৰু চুতীয়াসকলৰ হৈ গল কেঁচাই খাই গোসাঁই তেনেকৈ আহোমসকলৰ পূজনীয় দেৱতা হৈ গল চুকাফাই যেতিয়া পাটকাই পৰ্বত পাৰ হৈ পেলাই অসমত প্ৰৱেশ কৰে আৰু বাৰশ আঠাইছ খ্ৰীষ্টাব্দত তেওঁ আহি পেলাই ব্ৰহ্মপুত্ৰ ভেলীত উপস্থিত হয় ব্ৰহ্মপুত্ৰ ভেলীত উপস্থিত হোৱাৰ সময়ত বিশেষকৈ সেইখিনি সময়ত মৰাণ আৰু বৰাহীসকলৰ লগতেই চুকাফাৰ প্ৰথম দেখা সাক্ষাৎ হয় আৰু মৰাণ আৰু বৰাহীসকলক বিভিন্ন ধৰণে বিভিন্ন ধৰণৰ মেট্ৰিমনিয়েল এলায়েঞ্চ হওক অৰ্থাৎ বিবাহৰ জৰিয়তে হওঁক বা যুদ্ধৰ জৰিয়তে হওঁক বিভিন্ন ধৰণে তেওঁ কি কৰিছিলে তেওঁলোকক নিজৰ আন্দাৰত কৰি লৈছিলে সেইখিনি সময়ত পৰা আৰম্ভ কৰি দিচাঙলৈকে এই মৰাণ আৰু বৰাহীসকলে তাৰ মাজত বসবাস কৰিছিলে ডিকোৰ পৰা দিচাঙৰ যিখিনি মাজৰ অঞ্চল আছিলে আৰু সেই অঞ্চলত বসবাস কৰা মৰাণ আৰু বৰাহীসকলক চুকাফাই প্ৰথমতে কনভিনচ কৰিছিলে তেওঁৰ আণ্ডাৰলৈ আহিবৰ কাৰণে আৰু চুকাফা মানে ছাকচেছফুল হৈছিলে তাৰপিছত বাৰশ তেপাৱন্ন খ্ৰীষ্টাব্দত টুৱেলভ ফিফটি থ্ৰী এ ডিত চুকাফাই কি কৰে চৰাইদেউত তেওঁ নিজৰ ৰাজধানী ষ্টাব্লিছ কৰে মানে তেওঁ ব্ৰহ্মপুত্ৰ ভেলী আহি কেতিয়া উপস্থিত হয় বাৰশ আঠাইশ খ্ৰীষ্টাব্দত আৰু চৰাইদেউত তেওঁ কেতিয়া ৰাজধানী এষ্টাব্লিছ কৰিছিলে বাৰশ তেপাৱন্ন খ্ৰীষ্টাব্দত এতিয়া কথাটো হল যে চুকাফা এজন বেলেগ দেশৰ লোক আছিলে তেওঁ আহি পেলাই অসমত কেনেকৈ ইমান এখন ডাঙৰ সাম্ৰাজ্য বা আহোম সাম্ৰাজ্য স্থাপন কৰিলে প্ৰথম কথাটো হল চুকাফা এজন কূটনৈতিক ভাৱেই হওক বা ডিপ্লমেটিক হওঁক বা ৰাজনৈতিক ভাৱেই হওঁক পলিটিকেলিয়ে হওঁক যথেষ্ট শ্বাৰ্প আছিলে আৰু তেওঁ যথেষ্ট এজন ইণ্টেলিজেণ্ট মানুহ আছিলে আৰু সেয়েহে তেওঁ ৰজা হিচাপেও সফল হব পাৰিছিলে তেওঁ যেতিয়া আমাৰ অসমত প্ৰৱেশ কৰিছিলে মুছলিম ইনভেডাৰ্ছবিলাকৰ নিচিনাকে তেওঁ ইনভেড কৰিবৰ কাৰণে অহা নাছিলে আক্ৰমণ কৰিবৰ কাৰণে অহা নাছিলে তেওঁ কাৰো মাতি তেওঁ কি কৰা নাছিলে কাহি লোৱা নাছিলে তেওঁ কি কৰিছিলে যিবিলাক জংঘলৰে আৱৰি আছিলে সেই মাটিবিলাক চাফা কৰি তেওঁ মাটি উলিয়াইছিলে আৰু তাৰোপৰি কোৱা হয় যে চুকাফাই সেইখিনি সময়ত যিসকল অসমৰ লোকেল মানুহ আছিলে থলুৱা মানুহ আছিলে তেওঁলোকৰ লগত সম্পৰ্ক স্থাপন কৰিছিলে বিশেষকৈ তেওঁলোকৰ ভাষা তেওঁলোকৰ নীতি নিয়ম তেওঁলোকৰ লগত বিবাহপাশতো ইভেন আবদ্ধ হৈছিলে আৰু সেইকাৰণে চুকাফাই নিজৰ নিজ মানে সেইখিনি সময়ৰ যিসকল লোকেল মানুহে ব্ৰহ্মপুত্ৰ ভেলীত বসবাস কৰিছিলে তেওঁলোকৰ মন জয় কৰিব পাৰিছিলে সেইখিনি সময়ত চুকাফাক ৰজাৰ নিচিনাকৈ ভাবা নাছিলে নিজৰ বন্ধু নিচিনা ভাবিছিলে আৰু তাৰোপৰি কোৱা হয় যে তেওঁৰ যিখন কিংডম চুকাফাৰ যিখন কিংডম সেই কিংডমখনক মুং ডুং চুং খাম বুলি কোৱা হৈছিলে অৰ্থাৎ গল্ডেন গাৰ্ডেন বুলি কোৱা হৈছিলে সোণৰ বাগিচা বুলি কোৱা হৈছিলে অৰ্থাৎ মানুহে তেওঁক বহুত ভাল পাইছিলে আৰু মানুহৰ লগত তেওঁক কেনেকৈ মিলিব লাগে কেনেকৈ তেওঁ ৰাজ্য় বিস্তাৰ কৰিব লাগে শান্তিপূৰ্ণ ভাবে গোটেইখিনি বস্তু তেওঁ ভালদৰে জানিছিলে আৰু সেয়েহে চুকাফাই বেলেগ দেশৰ পৰা আহিও আমাৰ অসমত এনেকুৱা এটা বংশ প্ৰতিষ্ঠা কৰিলে যিটো বংশই অসমত প্ৰায় ছশ বছৰ কাল ৰাজত্ব কৰিছিলে আৰু চুকাফাৰ মৃত্যু হৈছিলে বাৰশ আঠষষ্ঠি খ্ৰীষ্টাব্দত টুৱেলভ ছিক্সটি এইট এদি চুকাফাৰ মৃত্যুৰ পিছত কেইবাজনো বহুতো ৰজা হয় আচলতে কেইবাজনো নহয় বহুত কেইজন ৰজা হয় কোৱা হয় যে চুকাফাৰ মৃত্যুৰ পিছত চুটেউফা ৰজা হয় তাৰ পিছত চুবিংখা ৰজা হয় আৰু ইয়াৰ ভিতৰত গোটেইখিনি ৰজাৰ বিষয়ে ইমান পুংখানুপুংখ ভাৱে পোৱা নাযায় বা ইমান বেছি গুৰুত্বপূৰ্ণ নহয় যিখিনি ৰজা ইয়াৰ ভিতৰত গুৰুত্বপূৰ্ণ মই গোটেইখিনিৰ বিষয়ে অলপ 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 অলপকে আপোনালোকৰ লগত আলোচনা কৰিম আজি মই বিশেষকৈ চুকাফাৰ বিষয়ে অলৰেডি আলোচনা কৰিলো আজি চুটেউফাৰ বিষয়ে আলোচনা কৰিম তাৰপিছত টাউ খামটিৰ বিষয়ে আলোচনা কৰিম আৰু চুডাং বাৰশ আঠষষ্ঠি খ্ৰীষ্টাব্দৰ পৰা বাৰশ একাশী খ্ৰীষ্টাব্দলৈকে অসমত ৰাজত্ব কৰিছিলে কেতিয়াৰ পৰা বাৰশ আঠষষ্ঠীৰ পৰা বাৰশ একাশী খ্ৰীষ্টাব্দলৈকে আৰু এই চুটেফাই কি কৰিছিলে তেওঁ আহোমৰ যি সীমা আছিলে সেই সীমা এক্সটেণ্ড কৰিছিলে কলৈকে এক্সটেণ্ড কৰিছিলে নামদাং নদীৰ ওচৰলৈকে আহোমৰ ৰাজ্য়ৰ সীমা এক্সটেণ্ড কৰিছিলে তাৰপিছত চুটিওফাৰ পিছত কিন্তু প্ৰায় দুশ বছৰ কাল অৰ্থাৎ চুবিংফাৰ দিনৰ পৰা ছফিমফাৰ দিনলৈকে আহোমৰ আৰু ৰাজ্যৰ যি সীমা সেয়া এক্সটেণ্ড কৰা নাছিলে কিয় কৰা নাছিলে কোৱা হয় যে সেইখিনি সময়ত যদি সীমা এক্সটেণ্ড কৰিব লাগে আহোমসকলে যুদ্ধ কৰিব লাগিব চুতীয়াসকলৰ লগত কছাৰীসকলৰ লগত ভূঞাসকলৰ লগত আৰু সেইটো আহোমসকলে বিচৰা নাছিলে আৰু সেয়েহে তেওঁলোকে বহুদিন ধৰি প্ৰায় দুশ বছৰ কাল বাৰশ একাশীৰ পৰা আৰম্ভ কৰি চৈধ্যশ সাতান্নব্বৈ খ্ৰীষ্টাব্দলৈকে আহোম ৰাজ্য়ৰ সীমা এক্সটেণ্ড কৰা নাছিলে চুবিংখাৰ পিছত ৰজা হয় চুতুফা চুতুফাই বিশেষকৈ তেৰশ ঊনসত্তৰ চনৰ পৰা তেৰশ আমাৰ অসমত ৰাজত্ব কৰিছিলে বা আহোম বংশৰ ৰজা আছিলে চুতীয়া ৰজা এজনৰ খুব ভাল সম্পৰ্ক গ্ৰহ লৈ উঠিছিলে বা চুতীয়াসকলৰ ভাল সম্পৰ্ক গ্ৰহ লৈ উঠিছিলে আৰু তেওঁলোকৰ মাজত এটা বিশ্বাসপূৰ্ণ মানে সম্পৰ্ক ডেভেলপ হৈছিলে আৰু চুতুফাক বিশেষকৈ চুতীয়া ৰজাই নাও খেল চাবৰ কাৰণেও মাতিছিলে কিন্তু এসময়ত কি হয় চুতীয়া ৰজাই চুতুফাক মাতি নিয়ে আৰু মাতি নি পেলাই তেওঁৰ লগত বিশ্বাসঘাতকতা কৰি পেলাই চুতুফাক হত্যা কৰে আৰু এই গোটেই কাহিনীটোৰ বিষয়ে মই আগতে যিটো চুতীয়া কিংডমৰ ওপৰত ভিডিঅ' বনাইছো তাতো মই ডিটেইলত ডিচকাছ কৰিছো তাৰপিছত চুতুফাৰ পিছত ৰজা হয় টাউ খামটি টাউ খামটি ৰজা হৈ পেলাই কি কৰিছিলে তেখেতৰ চুতীয়াসকলৰ পৰা তেওঁ বদলা লব বিচাৰিছিলে কিহৰ কাৰণে আৰু টাউ খামটিয়ে ৰজা হৈ পেলাই তেওঁ চুতীয়াসকলৰছিলে কিন্তু তেওঁ যেতিয়া গৈ চুতীয়া ৰাজ্য় আক্ৰমণ কৰে সেইখিনি সময়ত চুতীয়া ৰাজ্য ৰজাই পলাই গৈ পেলাই পাহাৰত লুকাই থাকে আৰু সেয়েহে টাউ খামটিয়ে তাৰ সাধাৰণ জনসাধাৰণক ক্ষতি সাধন নকৰাকৈ নিজৰ ৰাজ্য়লৈ ঘূৰি আহে কোৱা হয় যে টাউ খামটিৰ দুগৰাকী পত্নী আছিলে প্ৰথম গৰাকী পত্নী অৰ্থাৎ তেওঁৰ ডাঙৰ পত্নীগৰাকীয়ে সৰুজনী ঘৈণীয়েকক হিংসা কৰিছিলে এতিয়া কিহৰ কাৰণে হিংসা কৰিছিলে কাৰণ কি সৰুজনী ঘৈণীয়ে গুৰুত্ব দিছিলে আৰু তাৰ লগতে সৰু দুগৰাকী ঘৈণীয়েক টাউ খামটিৰ প্ৰেগনেণ্ট আছিলে আৰু পিছত সেইকাৰণে ডাঙৰজনী ঘৈণীয়েকে এবাৰ টাউ খামটি নথকা অৱস্থাত কি কৰে সৰুজনী ঘৈণীয়েকৰ গাত ব্লেম দিয়ে যে তেওঁ কিবা দোষ কৰিছে আৰু সেই দোষৰ দোষী সাব্যস্ত কৰি পেলাই সৰুজনী ঘৈণীয়েকক ফাঁচি দিবলৈ মানে মৃত্যুদণ্ড দিয়ে আৰু সেইখিনি সময়ত যিহেতু ব্ৰহ্মা মানে সেইখিনি সময়ত আহোম সকলৰ যিসকল সম্ভ্ৰান্ত শ্ৰেণীৰ লোক আছিলে তেওঁলোকে সৰু গৰাকী ঘৈণীয়েক গৰ্ভৱতী হৈ থকাৰ কাৰণে তেখেতক ফাঁচি নিদি পেলাই তেখেতক ব্ৰহ্মপুত্ৰৰ ওচৰত এৰি থৈ আহে তাৰপিছত এঘৰ বামু মানে বামুণৰ ফেমিলি এটাৰ ঘৰত গৈ পেলাই সৰু গৰাকী ঘৈণীয়েকে আশ্ৰয় লয় আৰু তাতেই জন্ম হয় চুদাংফাবা বামুণী কোঁৱৰৰ আৰু পুত্ৰক জন্ম দিয়ে লগে লগে মাতৃৰ মৃত্যু হয় যেতিয়া টাউ খামটি পুনৰ ঘূৰি আহে আহি পেলাই যেতিয়া ডাঙৰজনী ঘৈণীয়েকে সৰুজনী ঘৈণীয়েকক মৃত্যুদণ্ড দিয়াৰ কথা গম পায় গম পায়ো তেওঁ একো কৰিব নোৱাৰে কাৰণ ডাঙৰ জনীৰ প্ৰভাৱ বহুত বেছি আছিলে আৰু টাউ খামটিয়ে হয়তো ডাঙৰজনী ঘৈণীয়েকলৈ অলপমান ভয় কৰিছিলে আৰু সেইটো কাৰণে তেওঁ একো কৰিব নোৱাৰে লাহে লাহে তেওঁ ডাঙৰজনী ঘৈণীয়েকৰ যি অত্যাচাৰ সেই অত্যাচাৰ দিনে দিনে বাঢ়িবলৈ আৰম্ভ কৰে আৰু কোৱা হয় যে শেষত আহোম সকলৰ সম্ভ্ৰান্ত শ্ৰেণীৰ লোকসকলে টাউ খামটি আৰু তেওঁৰ ৱাইফ দুজনকেই হত্যা কৰে আৰু হত্যা কৰি চৰাইদেউত সমাধিষ্ট কৰে টাউখামটি যেতিয়া মৃত্যু হয় মৃত্যু হোৱাৰ পাছত আহোমসকলে ৰজা কাক পাতিব লৈ পেলাই বিপাঙত পৰে কাৰণ কি তেওঁলোকৰ টাউখামটিৰ ডাঙৰ ঘৈণীয়েকৰ কোনো আৰু সৰু ভৈণীয়েকৰ যিজন কত আছে কেনেকে তাৰপিছত তেওঁলোকে বিচাৰ খোচাৰ কৰিবলৈ আৰম্ভ কৰে আৰু এঘৰ ব্ৰাহ্মণৰ ঘৰত তেওঁলোকে পায় যে লৰা এটা দেখিবলৈ একেবাৰে মাক বাপেকৰ লগত নিমিলে বগা ছিগা কিন্তু চকুকেইটা সৰু সৰু আৰু তেতিয়াই তেওঁলোকে গম পায় যিহেতুকে চকুকেইটা সৰু সৰু বগা ছিগা গতিকে এইজনে হৈছে আহোম সকলৰ মানে নতুন আহোম সকলৰ নতুন ৰজা আৰু তাৰপিছত খ্ৰীষ্টাব্দত সেই চুডাংফা গানি পেলাই ৰাজপাতত বহুৱাই আৰু সেই চুডাংফাই যিহেতুকে বামুণৰ ঘৰত জন্ম হৈছিলে বামুণেই তেওঁক ডাঙৰ দীঘল কৰিছিলে আৰু সেইকাৰণে কি বুলি কোৱা হয় তেখেতক বামুণী কোঁৱৰ বুলি কোৱা হয় টাউ খামটিত দৃথন হোৱাৰ পিছত কোন ৰজা হৈছিলে চুডাংফা ৰজা হৈছিলে চুডাংফাই প্ৰথম ৰজা আছিলে যোনে আহোম কিংডমত হিন্দুজিম ইণ্ট্ৰডিউচ কৰাইছিলে হিন্দুজিম কিয় ইণ্ট্ৰডিউছ কৰাইছিলে কাৰণ কি চুডাংখা বামুণৰ ঘৰত ডাঙৰ দীঘল হৈছিলে গতিকে সৰুৰে পৰা তেওঁ দেখি আহিছিলে হিন্দু ৰীতি নিয়ম এইবোৰ দেখি আহিছিলে আৰু তাৰ প্ৰতি তেওঁ আকৃষ্ট হৈছিলে আৰু সেইটো কাৰণে তেওঁ আহোমৰ ঘৰত মানে আহোমৰ ৰাজ্যত প্ৰথমবাৰৰ কাৰণে হিন্দুজিম ইন্ট্ৰডিউছ কৰিছিলে আৰু হিন্দু দেৱী দেৱতাসকলকো সমানেই তেওঁলোকৰ যি চুমদেও আছিলে তাৰ লগত সমানেই পূজা পূজা কৰা হৈছিলে ফাৰ লগত টিপুমীয়াসকলৰ যুদ্ধ হৈছিলে টিপুমীয়া ৰজাজনে চুডাংফাৰ বিৰুদ্ধে যুদ্ধ কৰিছিলে কিন্তু কিয় কৰিছিলে সেইটো একজেক্টলি বুৰঞ্জীত পোৱা নাযায় কোৱা হয় যে মে বি চুডাংফাই যিহেতুকে প্ৰ হিন্দুজিম ফল' কৰিছিলে সেইটো কাৰণে হয়তো তেওঁৰ বিৰুদ্ধে যুদ্ধ কৰিছিলে তাৰপিছত টিপুমীয়া ৰজা যেতিয়া চুডাংফাৰ ওচৰত হাৰি যায় তেওঁ নিজৰ ছোৱালীজনীক আহ চুডাংফাৰ হাতত আহোম কিঙৰ হাতত গতাই দিয়ে বুৰঞ্জীত উল্লেখ আছে সেই যিজনী ছোৱালীক আহোম কিঙৰ হাতত গতাই দিয়ে তেওঁৰ লগতেই বিশেষকৈ টিপমীয়া ৰাজকুমাৰীৰ এজন লাভাৰ আছিলে আহ তেওঁৰ নাম আছিলে টাউচুলাই আৰু টিপুমীয়া শিখ টাউচুলাই বুলি কোৱা হয় তেখেতক টাউচুলাই তেওঁৰ সেই ছোৱালীজনীৰ লাভাৰ আছিলে আৰু যেতিয়া আহোম ৰজাই আহ তেওঁৰ নতুন পত্নী অৰ্থাৎ টিপমীয়া ৰাজকৰি আৰু টাউচুল টাউচুল কাৰণে কি কৰে তেওঁ মোন কঙৰ ৰজাৰ ওচৰত সহায় বিচাৰেগৈ আহোম ৰজাৰ বিৰুদ্ধে আৰু মং কঙৰ ৰজাই তেওঁক কয় যে ঠিক আছে মই তোমাক সহায় কৰিম তাৰপিছত কি হয় তেওঁলোকৰ মাজত এখন যুদ্ধ হয় বিশেষকৈ উম যিখিনি টিপম এৰিয়া আছিলে সেই টিপম এৰিয়া খিনিতেই মোন কঙৰ আৰু আহোমৰ মাজত যুদ্ধ হয় আৰু সেই যুদ্ধৰ পিছত চৈধ্যশ এক চনত আহোম আৰু আহো আৰু মং কঙৰ মাজত কি হয় এখন সীমা নিৰ্ধাৰণ হয় আৰু সেই সীমাটোৱে কি আছিলে পাটকাই পৰ্বত আৰু এক চনত যেতিয়া দেখে যে মং কঙৰ ৰজাইও তেওঁক সহায় কৰিব নোৱাৰিলে তেতিয়া ষ্টাউচ ওলাই গৈ পেলাই কাৰ ওচৰত পাইগৈ তেওঁ বিশেষকৈ কমতা কিঙৰ ওচৰত পাইগৈ প্ৰথম অৱস্থাত কমতা কিঙে তেওঁক সহায় কৰিম বুলি ভাবিছিলে যদিও সেইখিনি সময়ত আকৌ কমতাত মানে কমতা ৰাজ্যত বেংগলৰ এজন চুলতান গাসুদ্দিন আজম চাহে আহি পেলাই এটেক কৰিছিলে আহি এটেক কৰিছিলে আৰু সেইকাৰণে তেওঁ আৰু আহোমসকলৰ লগত যুদ্ধৰ পাতনি মেলিব বিচৰা নাছিলে কমতা ৰজাই নিজৰ ছোৱালীক বিয়া দি পেলাই আহোমসকলৰ লগত সম্পৰ্ক ঠিক কৰি লয় আৰু তাৰ অলপ দিন পিছতহে কোৱা হয় টাউচোলাইক মাৰি পেলাই কোনে মাৰি পেলাই সেইটো একজেক্টলি বুৰঞ্জিত উল্লেখ নাই সেইখিনিয়ে হৈ গল টিপমীয়াসকল আৰু চুডাংফাৰ মাজত হোৱা কনফ্লিক্ট বা আহোমসকলৰ মাজত হোৱা কনফ্লিক্ট চুডাংফাৰ বিষয়ে আৰু দুটামান ইম্পৰটেণ্টাংলৰ পৰা স্বৰ্গোৱালৈ চিফ্ট কৰিছিল এইটো পৰীক্ষাত প্ৰশ্ন আহে চৰাইদেউৰ পৰা স্বৰ্গোৱালৈ কৰিছিলে তেতিয়া চুডাংফা বা বামুণী কোঁৱৰ আৰু এটা আহিব পাৰে যে বামুণী কোঁৱৰ বা চুডাংফাই কলৈ কেপিটেলখন চিফ্ট কৰিছিলে তেতিয়া কি হব স্বৰ্গোৱালৈ তাৰপিছত আহিলে কি বা আহোমসকলৰ দ্বিতীয় কেপিটেলখন কি তেতিয়া উত্তৰটো কি হব স্বৰ্গোৱা তাৰপিছত প্ৰথম চুডাংফা এজন এনেকুৱা ৰজা আছিলে যোনে কৰুণেশ্যন চেৰিমণি এতিয়া প্ৰশ্ন হ'ব আপোনালোকৰ মনত যে কৰুনেশ্যন চেৰিমনী মানে কি মানে কি হয় হিন্দু ৰজাসকল যেতিয়া ৰজা হয় তেতিয়া তেওঁক ৰাজপাত বহোৱাৰ সময়ত ৰাজ্য বিশেষ দিয়া হয় অনুষ্ঠান পতা হয় ডাঙৰ ডাঙৰ মানুহ আহে এটা চেলিব্ৰেট কৰা হয় যাক যজ্ঞ কৰা হয় আৰু সেই কৰুণেশ্যন চেৰিমনীটো এটা বেদিক চেৰিমনী হয় মানে বৈদিক যুগৰ পৰাই সেইটো হিন্দুসকলে পালন কৰি আহিছে আৰু যিহেতুকে আহোম ৰজা চুডাংফাৰো হেৰিতে জন্ম হৈছিলে বামুণৰ ঘৰত জন্ম হৈছিলে তেওঁ হিন্দু নীতি নিয়ম দেখিয়ে ডাঙৰ দীঘল লৈছিলে প্ৰথম তেওঁ ৰাজ্যভিংমত কি কৰে ইণ্ট্ৰডিউচ কৰে আৰু এই অনুষ্ঠান তাৰপিছত তেওঁ কিছুমান ডাঙৰ ডাঙৰ টাইটেল লৈছিলে যেনেকৈ মহাৰাজা ৰাজেশ্বৰ চক্ৰৱৰ্তী এনেকুৱা ধৰণৰ ৰাজা ৰাজেশ্বৰ চক্ৰৱৰ্তী এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ টাইটেল লোৱা প্ৰথম আহোম ৰজাও কোন আছিলে চুডাংফা আৰু কোৱা হয় যে চুডাংফাৰ দিনত ডিমাচা কছাৰীসকলৰ লগতো কি হৈছিলে যুদ্ধ হৈছিলে উথ ইষ্ট এছিয় পৰা বিশেষকৈ মাউলুঙৰ পৰা তাৰ পিছত আমি পঢ়িলো বিশেষকৈ চুকাফাৰ বিষয়ে চুকাফা কেতিয়া আমাৰ অসমলৈ আহে বাৰশ আঠাইশ খ্ৰীষ্টাব্দত ব্ৰহ্মপুত্ৰ ভেলী পাইহি বাৰশ তেপাৱন্ন খ্ৰীষ্টাব্দত তেখেতে চৰাইদেউ ৰাজ্য স্থাপন কৰে তাৰপিছত কি হয় যে তেখেত এজন যথেষ্ট কেনেকৈ লোকপ্ৰিয় ৰজা হিচাপে প্ৰতিষ্ঠা কৰিব কৰিলে সেইখিনি পঢ়িলোঁ তাৰপিছত আমি চুটেওফাৰ বিষয়ে পঢ়িলোঁ কেনেকৈ তেওঁ ৰাজ্য এক্সটেণ্ড কৰিছিলে চুটুফাৰ বিষয়ে পঢ়িলোঁ চুতীয়াসকলৰ লগত হোৱা তেখেতৰ বিশ্বাসঘাতকতা টাউ খামটিৰ দুগৰাকী ৱাইফৰ বিষয়ে পঢ়িলোঁ আৰু শেষত আমি বামুণী কোঁৱৰ অৰ্থাৎ চুডাংফাৰ বিষয়ে পঢ়িলোঁ গতিকে আজিৰ কাৰণে ইমানখিনিয়ে থাকিল আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ